নমস্কাৰ বন্ধুসকল, মোৰ চেনেলটো এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু মোৰ পোৱালি যিহেতু আছে আৰু আজি হৈ গ'ল মোৰ 26 দিন আৰু 26 দিনত প্ৰায় মানে আজি ৱেইট কৰা হৈছিলে। ৱেইট কৰোঁতে প্ৰায় 1 কেজি 430 গ্ৰাম আহিছে মানে এভাৰেজ, আৰু এফচাৰটো হৈছে 1.25 হৈছে আৰু ৰিজাল্টটো ঠিকেই আছে বাৰু বৰ্তমানলৈকে। আৰু পোৱালি অলপমান আছে দুৰ্বল পোৱালি, সেইখিনি মাজে মাজে মানে দুই এটাকৈ উলিয়াই আছোঁ আৰু মৰ্টেলিটি হিচাপত। আৰু ৱেটটো যদি এনেকৈ থাকে মানে কণ্টিনিউ ঠিক হ'ব। আৰু 2 এদিনত মই ভুচিটো দেখিছে অলপমান লেতেৰা হৈ গৈছে, ভুচিটো মানে ছটা পাতি আছে, এইবিলাক ছটাবিলাকে উঠাম বিশেষকৈ। আৰু মই সেই ভিডিঅ' দি থৈছোঁ মানে কেনেদৰে চফা কৰোঁ ছটাবিলাক, আপোনালোকে মোৰ চেনেলটোত গৈ চাব পাৰে। আৰু মানে মেনেজমেণ্টৰ ফালৰ পৰা বা মেডিচিনৰ ফালৰ পৰা ক'ব গ'লে ভিটামিন জাতীয় মানে তেনেকুৱা একো খোৱা নাই, আগতে কৈ আছোঁ যিহেতু। আজি 26 দিন দেখিছে আৰু মেনেজমেণ্ট একো কৰা নাই, মাজে মাজে ধৰি লওক ৰেকিং কৰি আছোঁ ডেইলি। আৰু ৰেকিং কৰিলে কি হয়, যিটো মানে ফাৰ্মত গেছটো থাকে গেছটো সিহঁতে নাপায়, আৰু গেছটো নাপালে দানা পানীটো হিচাপত খাই থাকিব আৰু ৱেটটো আহি থাকিব। আৰু মেনেজমেণ্টৰ ফালৰ পৰা এইকেইদিন কষ্ট কৰি আছোঁ, যেতিয়া মানে 23 দিন পাৰ হ'ব তো ভিটামিনটো কণ্টিনিউ ষ্টাৰ্ট কৰিম। মই কি ভিটামিন খুৱাওঁ আপোনালোকক জনাম বাৰু, আৰু জনাই যাম আৰু লাহে লাহে মানে কি কি কৰিব পৰা যায়। আৰু মেনেজমেণ্টখিনি দেখুৱাই আহিছোঁ যিহেতু, আপোনালোকে চাব পাৰে। আপোনালোকৰ ৰিজাল্টটো নিশ্চয় ভাল হ'ব যদি পোৱালি আছে ফাৰ্মত। মেনেজমেণ্টখিনি কৰি থাকক আৰু নজনাবিলাক সুধিব পাৰিব যদি পাৰে। মোক এই ভিডিঅ'টোত আপোনালোকে কমেণ্ট কৰি ক'ব আপোনালোকৰ মনত যদি কিবা প্ৰশ্ন আছে আপোনালোকৰ মনত নিশ্চয়। আৰু মোক এই ভিডিঅ'টোত মানে কমেণ্ট কৰি জনাব। মই নেক্সট ভিডিঅ'ত আপোনালোকৰ বাবে এটা মানে কুৱেশ্যন এনচাৰ ভিডিঅ' বনাম, নিশ্চয় আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে আপোনালোকৰ প্ৰশ্নৰ উত্তৰটো। আৰু ইমানেই আছিলে হ'লে, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। জনালোঁ আৰু আজি মানে কেনেকুৱা হৈছে পোৱালি ৰিজাল্ট। তো আজিলৈ আহিছে, ধন্যবাদ। আকৌ লগ পাম নেক্সট ভিডিঅ'।